মৌলানা আবুল কালাম আজাদৰ জন্মদিনত পালন কৰে এঘাৰ নৱেম্বৰ শিশু দিৱস কোন তাৰিখে পালন কৰে নজানা চাগে ইলামৰা আদৰ্শ নিম্ন বুনিয়াদী বিদ্যালয়ৰ মই এজন অভিভাৱক তাৰ লগতে মই এজন প্ৰাক্তন ছাত্ৰ আৰু মই যিহেতু প্ৰাক্তন ছাত্ৰ বা অভিভাৱক গতিকে মোৰ সন্তানক মই এখন বিদ্যালয়ত নামভৰ্তি কৰিবৰ কাৰণে এইকাৰণেই বাছি লৈছোঁ যে এখন স্কুলৰ যিটো বুনিয়াদী শিক্ষা প্ৰদান কৰাৰ পদ্ধতি বা আমাৰ ছাৰ বাইদেউসকলৰ যিটো তেওঁলোকৰ দক্ষতা ভিত্তিক তেওঁলোকে শিক্ষা প্ৰদান কৰে সেইবাবে মই যথেষ্ট আকৰ্ষিত আৰু ইয়াৰ উপৰিও আমি শিক্ষাৰ কথা নকলোৱে বা অন্যান্য যিবিলাক এক্সট্ৰা কেৰিকুলাৰ আছে এই প্ৰতিটো বিষয়ে তেওঁলোকে যথেষ্ট আগ্ৰণুৱা হয় বা তেওঁলোকে তেওঁলোকৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক তেওঁলোকে কেনেধৰণে তেওঁলোকৰ পাৰদৰ্শিতাবিলাক প্ৰদৰ্শন কৰিব পাৰে এই সকলো বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰে সেইবাবে মই এইখন স্কুলৰ প্ৰতি আকৰ্ষিত হৈছোঁ গিলামা আদৰ্শ নিম্ন বুনিয়াদী বিদ্যালয়খন মানে আমাৰ সকলোৱে প্ৰচেষ্টাত আমি মানে অকল গিলামা বুলিয়েই নহয় সমগ্ৰ মহকুমাৰ লগতে জিলাখনৰ ভিতৰতে আমি অকণমান আগবাঢ়ি আছোঁ যিহেতুকে নেকি আমাৰ পৰিচালনা সমিতিয়ে হওক বা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলেই হওক আমাৰ এই বিদ্যালয়খনৰ সকলো সহযোগিতাত আমি বিদ্যালয়খন আগুৱাই নি আছোঁ আৰু আমি বিভিন্ন দিশত যেনেকৈ আপোনাৰ ধৰক আমি বিদ্যালয় পৰিচালনা সমিতি আহি আমি সদায় মানে বিদ্যালয় নিৰীক্ষণ কৰোঁ বিদ্যালয় শিক্ষকৰ উপস্থিতি আমি নিৰীক্ষণ কৰোঁ পাঠসভাত আমি উপস্থিত থাকোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰী আমাৰ উপস্থিতি নিৰীক্ষণ কৰোঁ
আৰু আমাৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা আমি বিভিন্ন ধৰণৰ কাম কৰি যেনে কিটচেন বা গাৰ্ডেন, কিটচেন গাৰ্ডেনত আমি এটা ধুনীয়া এটা মানে বিভিন্ন ধৰণৰ শাক পাচলিলৈকে এটা ধুনীয়া আমি পৰিৱেশো সৃষ্টি কৰিছোঁ আৰু আমাৰ সেই শাক পাচলিৰ ল'ৰা ছোৱালীক আমি দিব পৰা অৱস্থা হৈছোঁ। আৰু এই বিদ্যালয়খনত অকল আমাৰ পৰিচালনা সমিতি শিক্ষক বুলিয়ে নহয়, আমাৰ ছাত্ৰ ছাত্ৰীবিলাকেও যথেষ্ট আমাৰ আগবঢ়া আৰু আমাৰ অভিভাৱকসকলেও আমাৰ যথেষ্ট আমাক সহায় কৰে। আমাৰ সকলোৱে যৌথ প্ৰচেষ্টাত শিক্ষক, ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক আৰু আমাৰ পৰিচালনা সমিতিৰ সকলো সদস্যৰ ছাত্ৰ সকলোৰে প্ৰচেষ্টাত আমাৰ বিদ্যালয়খন আগবাঢ়ি যাবলৈ সক্ষম হৈছে। আৰু আমাৰ বিদ্যালয় অনুশাসনটো আমাৰ যিটো আমাৰ অনুশাসনটো আমাৰ খুব সুন্দৰ আৰু আমাৰ বিদ্যা সহবিদ্যাতনীৰ ক্ষেত্ৰত আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউৱে কিয় আমি বিদ্যালয়লৈ যাব লাগে এখেতে এখন কিতাপ এখন লিখিছে আৰু আখৰ শিকোৱাহা এই বাইদেউৰ এই দুখন আমাৰ কিতাপ আমাৰ বাইদেউৱে মানে লিখি উলিয়াইছে। আমি এইবিলাকক লৈ আমি আগবাঢ়ি গৈ আছোঁ আৰু ভৱিষ্যতৰ দিনত আমি আৰু আগবাঢ়ি যাম আৰু আমি সমগ্ৰ ৰাজ্যখনৰ ভিতৰতে আমি মানে নাম আনিবলৈ আমি সক্ষম হ'ম বুলি আমি ভাবিছোঁ।